24 ghonta 30142 eta dinor bhitorot dekhot briddhi paise 30000 ro odhik corona sankramito lok corona sankramitor sankhyai protidine gorhise notun obhilekh mongolbaror dintut 30000 ro odhik briddhire dekhot mot corona sankramito lokor sankhya briddhi pale 9,36,000 loi দেওবাৰৰ সৰ্বাধিক সংক্ৰমিতৰ সংখ্যা 29,271 অতিক্ৰম কৰিলে মঙলবাৰে লক্ষণীয়ভাৱে দেওবাৰৰ পৰা প্ৰতিদিনে সংক্ৰমিতৰ সংখ্যাই ব্ৰাজিলক অতিক্ৰম কৰি আমেৰিকাৰ পিছতেই দ্বিতীয় স্থানত আছে একেদৰে ভাৰতত বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যাও 24 ঘণ্টাত প্ৰথমবাৰলৈ অভিলেখ গঢ়ি মৃত্যু হল 582 জন লোকৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ তথ্য অনুসৰি সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পালেও হ্ৰাস পাইছে সংক্ৰমিত সংখ্যাৰ বৃদ্ধিৰ হাৰ এতিয়া প্ৰতিদিনে বৃদ্ধিৰ হাৰ 3.24% ভাৰতত কৰোনা সংক্ৰমিতৰ প্ৰাৰম্ভণিতে মাৰ্চত এই হাৰ আছিল 31.28% আনহাতে দেশত ভিন্ন প্ৰান্তত করোনা সংক্রমণ বৃদ্ধি পাওয়ার পরিপ্রেক্ষিতত কেন্দ্রীয় সরকারে ঘোষণা করা আনলক 0.2 মাজতে অঞ্চল বিশেষে বিভিন্ন রাজ্যই ঘোষণা করেছে লকডাউন অসমৰ গুৱাহাটী যোৰহাট গোলাঘাটত লকডাউন ঠাই ঠাই আংশিক লকডাউন অরুণাচল মেঘালয় ত্রিপুরা বিহারৰ বিভিন্ন চহৰ বা অঞ্চলত দিয়া হৈছে সম্পূর্ণ লকডাউন কর্ণাটক সরকারে 14 জুলাইৰ পৰা এসপ্তাহৰ লকডাউন দিছে বেংগালুরু চহৰত মহাৰাষ্ট্ৰত 18 জুলাইৰ পৰা 23 জুলাইলৈ দ্বিতীয় পৰ্যায়ৰ লকডাউন চিকিৎসা সেৱা দুগ্ধ যোগান জৰুৰীকালীন সেৱাৰ বাহিৰে সকলো বন্ধ থাকিব মহাৰাষ্ট্ৰত পুনে চহৰত 18 জুলাই পৰ্যন্ত লকডাউন সিকিমত 31 জুলাই পর্যন্ত আন্তঃ জিলা যাতায়াত বন্ধ আছে দুচকীয়া বাহনৰ লগতে যিকোনো ব্যক্তিগত বাহনৰ চলাচল জিম বাৰ আদিও বন্ধ तो ये हमारी स्ट्रेटजी है डिसइनफेक्ट का काम चल रहा है हेल्थ टीम अपना काम कर रही है एडमिनिस्ट्रेशन ने और पुलिस ने पूरा उसको टाइट किया हुआ है लोगों से रिक्वेस्ट है कोई भी बाहर ना निकले और पैनिक होने की जरूरत नहीं है बहुत जरूरी नहीं है कि अगर एक दो आदमी जो ग्रेप का आ गया इसका मतलब सभी आने वाले हैं ऐसा कुछ नहीं होता है एनेदोरे लॉकडाउन कंटेनमेंट जोन रे देखे जूझ दिसे कोरोना विरुद्ध न्यूज डेस्क रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট অঞ্চলে বান করোনা লকডাউনের মাজতে রাজ্য প্রান্তে প্রান্তে সংঘটিত হয়ে আছে জঘন্য কাণ্ড ধুবুরীত এগারী বিধবা মহিলাক বলাৎকারের অপচেষ্টা চলালে পঞ্চায়েত সভাপতি ইপিনে ডিফুত চিকিৎসার নামত এগারী মহিলাক যৌন নির্যাতন চলালে এজন লম্পট চিকিৎসক ধুবুরীত পঞ্চায়েত সভাপতির জঘন্য কাণ্ড এগারী বিধবা মহিলাক বলাৎকারের চেষ্টা পঞ্চায়েত সভাপতি সুরাফালীর বিরুদ্ধে ভুক্তভোগী মহিলায় তুলিলে এই জঘন্য কাণ্ডর অভিযোগ সোমবারে নিশা 10 বজাত ধুবুরী জেলার তামারহাট থানার পাগলাহাট গাঁও পঞ্চায়েতের সভাপতি সুরাফ আলী শেখে মহিলাগৰাকীৰ ঘৰত অনাধিকার প্রবেশ করে যৌন নির্যাতনের অপচেষ্টা চলার অভিযোগ তুলিছে ভুক্তভোগী মহিলায় গুড়িয়ে ঘর মানে বেড়া উনি শুনতাইছি ঘর ঘর তো না বাড়ির ভিতরে শুনতাইছি শুনতাইছি তারপরে ইয়ে বোধহয় মুক্তি বিধ হচ্ছে নাই চিল্লি হাল্লা করছে চিল্লি হাল্লা করাতে মানে এই ভাই বকর গুলি আমার সবাই মানে আসি মানে দেখছি অভিযুক্ত সুরাফর বিরুদ্ধে ভুক্তভোগী মহিলাগৰাকীয়ে পাগলাহাট আরক্ষী চকীত দাখিল করেছে এক এজাহার এজাহারের ভিত্তিত আরক্ষীয়ে তদন্ত অব্যাহত রাখিছে যদিও অভিযুক্ত সুরাফ এটিও পলাতক অবস্থান ইফালে ডিফুত এগারী ইএনটি চিকিৎসকর বিরুদ্ধে উঠিছে আন এক জঘন্য কাণ্ডর অভিযোগ এগারী মহিলার ডিঙির অসুখ চাবলে গৈ অসৎ উদ্দেশ্যে
মহিলাগৰাকীৰ গাত হাত দিছিল অভিযুক্ত চিকিৎসক সোণ কুমাৰ দাসে। ডিফুৰ অঞ্জলি মেডিকেল হল নামৰ চেম্বাৰত মহিলাগৰাকীৰ ডিঙিৰ অসুখ দেখুৱাবলৈ যাওঁতে ডিফু মেডিকেল কলেজ হাস্পতালৰ ENT বিশেষজ্ঞ সোণ কুমাৰ দাসে আপত্তিকৰভাৱে শৰীৰৰ বিভিন্ন অংশত হাত দিছিল। কমপ্লেইনজনী ডক্টৰ দেখাব গৈছিলে, তাত থ্ৰোট বিষোৱাৰ কাৰণে কিন্তু থ্ৰোটটো নাচায়। তাই প্ৰাইভেট পাৰ্টছ চুইছে বুলি কৈছে এলিগেশ্যনটো। তো সেইমতে আমি কেছ ৰেজিষ্টাৰ কৰা হৈছে। ডক্টৰজনে যদি সঁচাকৈ যদি তেনেকৈ কৰিছে তেনেহ'লে আইনমতে তেখেতক এৰেষ্ট কৰা হ'ব। ঘটনাটো সহজভাৱে ল'ব নোৱাৰি মহিলাগৰাকী আৰক্ষী থানাত গোচৰ তৰাৰ পিছতেই ডিফু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত চিকিৎসকগৰাকী।